এফালে প্রচণ্ড গরম আনফালে লোডশ্বেডিং ইয়ার সমান্তরালকৈ চৰচালৈ আহিছে এজোপা গছ যিজোপা গছে মনত পেলাই দিছে পুৰণি দিনৰ কথা যি সময়ত ৰাজ্যত উন্নয়নৰ নামত গছ গছনি কাটি তহিলং কৰিছে তেনে সময়তে লামডিঙত চৰচালৈ আহিছে বিশেষ এজোপা গছ বৰ্তমান এই গছজোপাই হৈ পৰিছে বন্ধু আৰু ভগৱান গছজোপাৰ তলতেই জিৰণি লৈছে বহু লোকে লামডিং ৰেলৱে মাণ্ডলিক কাৰ্যালয়ৰ সন্মুখৰ পথৰ কাষতেই আছে এইজোপা গছ এই গছজোপাৰ তলত আৰু ওপৰত চাং পাতি অটচালকসকলে উৎকট গৰমৰ পৰা ৰক্ষা পোৱাৰ বাবে জিৰণি লৈছেহি তেওঁলোকৰ বাবে এই গছজোপাই হ'ল বন্ধু আৰু ভগৱান বহুত বেয়া ব্যৱসায় গোটেই দিন বহি পেলাই দুশ তিনিশয়ে হয় কি কৰিম আৰু পেটৰ কাৰণে বহিব লাগে আৰু সেইটোৱে চাহাৰা আৰু আমাৰ কাজটো ইমান ৰ'দ প্ৰত্যেক দিনে বৃদ্ধি পাইছে উৎকট গৰম যাৰ ফলত গ্ৰাহকৰ সংখ্যাও আগৰ তুলনাত বহু কম সেয়ে গৰমত থাকিব নোৱাৰি এনেদৰে গছজোপাৰ ছাঁতেই জিৰণি লয়হি তেওঁলোকে আনফালে বিদ্যুৎ এয়াহে এই যায় লোডশ্বেডিং আৰু অত্যাধিক বিদ্যুৎ মাচুলেও ভাৰাক্ৰান্ত কৰি তুলিছে লামডিংবাসী ৰাইজক দিনৰ দিনটো অট' ষ্টেণ্ডত বহি থাকিবলগীয়া হোৱা অট' চালকসকলে জনোৱা মতে পৰিয়াল পোহপাল দিয়াটো এতিয়া বহু কষ্টকৰ হৈ পৰিছে তেওঁলোকৰ বাবে আমি তো অটো চলাও মানুহ বেয়া আছে এতিয়া তো পুরা বেয়া আছে বই কিনি লাভ নাই আর তো তো এইটো তো কব লামিং আর কিবা হেৰি সার্ভিস মানুহ কমি গেল এইটো কারণে আমার বিজনেসটোই কমি গেল এই গছজোপাই এতিয়া দিনৰ সময়ছোৱাত অটচালকসকলৰ বাবে প্ৰশান্তিৰ স্থল হৈ পৰিছে এই গছজোপাই এতিয়া তেওঁলোকক দিয়ে শান্তি বন্ধু হিচাপতে আৰু তলত থাকো বুলি আৰু সি অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ লামডিং